এতিয়া অসমৰ বহুত মহিলাই এটা শব্দ উচ্চাৰণ কৰে, সেইটো হৈছে চি এল এফ। মই জানো সেইটো মানে কি, কৈ দিয়কচোন এবাৰ। ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যন। ক্লাষ্টাৰ লেভেল ফেডাৰেশ্যন, তাৰমানে গোটৰ এটা সংগঠন। ঠিক আছে, গোটৰ সংগঠনৰ বাইদেউসকলক ইয়াত লগ পাইছোঁ, মণ্ডল পৰ্যায়ৰ সংগঠনৰ বাইদেউ আমছৈ। আৰু আমাৰ ইয়াৰ পৰা যদি কেমেৰাটো, আমাৰ ৰাজু ভূঞা আছে মোৰ লগত আজি ভিডিঅ' জাৰ্ণেলিষ্ট, ৰাজু ভূঞাই যদি কেমেৰাটো ঘূৰাই দিয়ে এটা বিস্তীৰ্ণ অঞ্চল দেখা পাম, সিফালে পাহাৰ, ইফালে পথাৰ এটা দেখা পাম। কি আছে এফালে? ইফালে আপোনাৰ গ'লে অকণমান দূৰতে আপোনাৰ আমাৰ কপিলী দলংখন আছে, যিখিনি যিখন কপিলিং দলং হোৱা নাই, যোৱাবাৰ আপোনালোকক আমি জনাইছিলোঁ, যিখন আমাৰ বৃহত্তৰ অঞ্চল আমছৈ হাটবৰ আমাৰ কমাৰগাঁও যাতায়াতৰ খুবেই অসুবিধা হৈছে, সেই কপিলী দলংখন ইয়াৰ ওচৰতে আছে। এতিয়া বাইদেউসকলে এটা কথা মোক কৈ দিব, লাও পুলি লৰাই ৰুলো ৰুলো লৰাই লফা, এইটো ক'বই লাগিব এবাৰ। অঁ বাইদেউ ক'ব, লাও পুলি লৰাই ৰুলো ৰুলো লৰাই লফা, লাও পুলি লৰাই ৰুলো ৰুলো লৰাই লফা। বাইদেউ কৈ থাকোঁতে বাইদেউ অকণ পিছফালে গৈছে, কাৰণ বাইদেউ কিজানি মই সুধোঁ। এতিয়া বাইদেউ ক'ব মোক, আলু পিটিকিলে পিটিকিবি, নিপিটিকিলে নিপিটিকিবি? আলু পিটিকিলে পিটিকিবি, নিপিটিকিলে নিপিটিকিবি। পাইছে, পাৰিছে। এই বাইদেউ ক'ব এবাৰ, আহক অকণ বাইদেউ। বাইদেউ আপোনাৰ কপালত একে ৰান্ধনি বেলি ওলাই আছে, আহক, খুব ভাল লাগিছে। কত জোৱানৰ মৃত্যু হ'ল, খুব ধুনীয়া গান, এবাৰ শুনি লওঁ। কত জোৱানৰ মৃত্যু হ'ল, বাকিখিনি খুব ধুনীয়া, ধন্যবাদ। ৰৌৱে ধপধপাই বৰালিয়ে কমায়, বৰগোহাঁই পুতেক ওলাই আৰু সোমায়। এতিয়া মোক ক'ব দেই আমাৰ বাইদেউসকলে, এইফালে সুধিম, এফালে মই যোৱাই নাই, বৰগোহাঁই পুতেক ওলাই আৰু সোমায়, এটা নহয় তিনিটা উত্তৰ আছে ইয়াত, তিনিটা, এটা মাকো শুদ্ধ, আৰু বাকী দুটা কি? ৰৌৱে ধপধপাই, আপুনি অকণ উঠি আহক, আপোনাক দেখাই নাই চবে কোনে কৈ আছে। অঁ কেনেকে কয়? মাকুটো এনেকে মাৰি দিওঁতে যে ভৰিখনে এনেকে দিয়ে, সেইটো ধপধপাই যায়, মাকুটোৱে মাৰি দিয়ে, ৰৌটো সেইফালে গুচি গ'ল, আৰু ৰাজখন মাৰি দিয়ে, ৰাতি ধৰি পেলাই মাছৰ সৈতে খাই পেলালে ৰৌটো, ৰৌটো সিফালে গুচি গ'ল, ধৰি পেলাই তৰকাৰী বনাই খাই পেলালে, মাকুটো মাৰি দিলে, তাৰপিছত ৰাজখন চপাই দিলে, ভৰিখনে গৰকাজু টিপি দিলে, ভৰিখনে গৰকাজু মাৰি দিলে, আৰু মই কৈ আছিলো কি যে ৰৌৱে ধপধপাইছে, কোনে ধপধপাই আছে তেনেহ'লে? গৰকাজুৱে ধপধপাইছে, আৰু বৰালিয়ে কমাইছে, কোনে কমাইছে? মাকুটো সোমাইছে ওলাইছে, আপুনি মাৰে গৰকা তাঁতশাল বয়, এদিনত মানে গামোচা এখন ওলাবলৈ কিমান সময় লাগে? এদিনত তিনি চাৰিখন ওলাব পাৰে, বুম বুলিলে ভালকে ওলাই যায় ন, ওলাই যায়। আচ্ছা,
আৰু এটা কথা মোৰ মন আছে দেই আইতাসকল, সকলোকে সুধিছোঁ দেই, আইতাকে নহয় সকলোকে সুধিছোঁ, কাটিত কাটিলে ৰদালে পুৰালে বছৰেকলৈ সাঁচিলে তাক সুমিষ্ট ব্যঞ্জন এৰিব নোৱাৰিবি সাত গুৰ মাৰিলেও তাক, এইটো এইটো এফালে পায় নেকি? কি কৰিলে ইমান হাঁহিব লাগে নে সেইটো কওঁতে, তাকচোন বেকা হৈ গৈছে গোটেই। কাটিমহীয়া কলাখাখিনি খানে যে কাটে যে, কটাৰ পিছত শুকুৱাই শুকুৱাই পেলাই বছৰটোলৈ মানে সাঁচি পেলাই থৈ দিয়ে কলাখাৰ। কি নাম আপোনাৰ? অঞ্জনা দেৱী। মোৰ একদম শুদ্ধ হৈছে, কলাখাৰ এটা হাত চাপৰি হ'ব লাগে, ধুনীয়া। আৰু ইয়াত ইয়াত ভাওনা কোনে কৰে? বাইদেউসকলে কোনোবাই কয় নেকি? ভাওনা দুখন আছে, মই আপোনালোকক কৈ দিওঁ, ভাওনা দুখন, এখন নামঘৰত হোৱা ভাওনা, এখন ঘৰত হোৱা ভাওনা। ঘৰত হোৱাখন হৈয়ে থাকে, সেইখন কৈছে নে নাই? কাজিয়া লাগে নহয় সেইখন, কেনেকুৱা লাগে? মিঠা আছে এইখন ভাওনা, এইখনত কি কি হয় বাইদেউ? কৃষ্ণ, ডাঙৰ কথা, উঠক অকণমান আপুনি, এইখন হৈছে নেকি আপোনাৰ ঘৰত? কেনেকুৱা এইখন, মানে কেনেকুৱা ধৰণে হয়গৈ কেনেকুৱা দেখিছে? একে দাঙি কৰি আহে একেবাৰে। আহক বাইদেউ, বাইদেউ কি শংখচুৰ কৰে নে নে শকুন্তলা কৰে, কোনটো কৰে? শংখচুৰ। বচন চচন আছে নাই কিবা? নাই, বেলেগ ভাওনা বচন আছে। কিউ ভাও কৰিছে আপুনি? মই এনে পালা ভাওনা কৰিছিলোঁ। বচন এটা মাতি দিয়কচোন শুনো। পালা ভাওনাৰ এনে মই সভ্য হৈছিলোঁ, ভিক্ষা মাগিবলৈ যোৱা, মানে এটা হেৰি কৰিব পাৰিম, ভিক্ষা সবে কান্দিব দেই, দিন ভিক্ষাৰি কান্দি কান্দি হাঁহি দিছেগৈ আৰু। আচ্ছা আপুনি, আপোনাক এটা এতিয়া মই বচন দিম, উঠক আপুনি, এতিয়া মই মোৰ বচন এটা দিম, এইটো বাইদেৱে মাতিব। নামটো কি বাইদেউ? মোৰ নাম মাধুৰী দেৱী কোঁৱৰ। মাধুৰী দীক্ষিত দেৱী কোঁৱৰ, অঁ দেৱী কোঁৱৰ। মই মাধুৰী বুলি ক'লে আকৌ বলিউডৰ মাধুৰী দীক্ষিত যে তেনেকৈ মনত পৰে, বা যি নহওক আহকচোন আকৌ, ধেমালি কৰিছোঁ দেই। এতিয়া বাইদেৱে চবকে ক'ব, মানে বাইদেউ কাহিনী এটা হ'ল, মই জানো আৰু, আপোনালোকক কৈ দিওঁ নেকি কাহিনীটো? বাইদেউ কি হ'ল, বাইদেউক এদিন মানে বাহিৰৰ পৰা মানুহ এটা আহি বাটতে ৰৈ পেলাই লাও গছজোপা দেখিলে, দেখি বাইদেউক কৈছে বোলে, হেৰা মাধুৰী, এই লাওপাত লেৰেলে নে নেলেৰেলে হে? বাইদেৱে মানে কৈছে, বাইদেউ খং উঠি গ'ল, কৈছে এইটোনো সুধিবলগীয়া কথা নে, বৰ টেকটেকীয়া ৰ'দতটো লাওপাত লেৰেলেই, গতিকে বাইদেৱে কৈছে এইটো নাজানা নেকি, লাওপাত লেৰেলে নে নেলেৰেলে? খং উঠিছে মানে আপোনাৰ সেই সময়ত কেনেকৈ কৈছিলে মোক ক'ব লাগে। খংটো ঠিকে আছে কিন্তু মানুহে বুজি নোপোৱা হৈ গৈছে। এতিয়া আপুনি মোক ক'ব, হেৰা তুমি সেইটো নাজানা নেকি, লাওপাত লেৰেলে নে নেলেৰেলে? হেৰা তুমি সেইটো নাজানা নেকি, লাওপাত লেৰেলে নে লেলেপে? কি হৈছে বাইদেউ, গৈ পেলাই লাওপাত কি কৈছে বাইদেউ? কৈ দিয়ক আপুনি বাইদেউ, লাওপাত লেৰেলে নে নেলেৰেলে? লাওপাত লেৰেলে নে নেলেৰে? এটা কথা মই এতিয়া সুধিম দেই, এই আমাৰ আজিকালি ভৰিৰ ওপৰত ভৰি তোলা মানুহ বহুত আছে, হয়নে নহয়? ভৰিৰ ওপৰত ভৰি তুলি মানুহে খুব বহে, কিন্তু এই আইতাই ইয়াত যে বহি আছে এনেকৈ, এই বহি থকা ভাঁজটো কিন্তু আজিকালি নাপোৱা হৈ গৈছে। এই যে কুজা হৈ বহি থাকে যে, ইয়াতে বহি আছিলে আইতা, এই আইতা বহি আছে এনেদৰে, আপুনি কিন্তু ইংৰাজীও জানে দেই, ষ্টেণ্ডাৰ্ড। আচ্ছা মই এবাৰ ইংৰাজীত এটা প্ৰশ্ন সুধিম, আপোনালোকে চবেই হয়তো ইংৰাজী জানে, আপোনালোকে জনা ইংৰাজীত এটা প্ৰশ্ন সুধিম, এইটো আমাৰ ইয়াত ল'ৰা ছোৱালীও আছে নহয় ন, তেওঁলোকৰ কাৰণে সুধিম দেই। ওৱান মেন জাকা জাকা টু মেন জাৰা, দিছ ইজ এ কাঠৰ মেচিন, কোনে ক'ব পাৰা?
ওয়ান মেন জাকা জাকা টু মেন জারা ডিসি যে কাঠর মেশিন কোনে কব পারা এটু কোকসুন না এই সকল মাতিছো হা অকমান তোমালোক আহা তোমার জানা নাকি জানা না কি হব খেলা হব নি কি কছে নাই হওয়া বাসখন ওয়ান মেন জাকা জাকা টু মেন জারা ডিসি যে কাঠর মেশিন কাঠর মেশিন বলে কইছো কি কৈছে ধান বানা ঢেকেটো আপুনি সঁচাকে ইংৰাজী জানে আপুনি সঁচাকে ইংৰাজী জানে ধুনীয়া হৈছে ধান বনা ঢেকিটো আপুনি জানে কিন্তু আপুনি জানে তাৰমানে কাঠৰ মেচিন কাঠৰ মেচিন ঢেকিটোৱে সুন্দৰ হৈছে আপুনি সান্দহ খুন্দে চিৰা খুন্দে জলপান খুন্দে ভাত খুন্দে ধান খুন্দে গোটেইখিনি খুন্দে পিঠাগুড়ি খুন্দে সকলো খুন্দে সেইটো ডাঙৰ মেচিন সঁচাকে সঁচাকে হয়নে একদম সুন্দর আপনি কই দিয়কসুন এই সসতা সসাকামি সসতা নসসাকামি সসতা সসাকামি নস কারু নসসাকামি সসতা সসাকামি সসতা নসসাকামি সসতা সসাকামি সসতা নসসাকামি চুলিত রং কিয় নকইলে মই দুখিয়া মানুহ মানে এনে রঙে প্যাকেট কিনে দিলে কইব এদিন হে কইম তার পাছত হেইটোয়ে কথাটো সেইটোৱে কথাটো আকৌ এদিন হে কৰিম তাৰপিছত আকৌ পকিব এতিয়া বেয়া পায় নেকি দুখ লাগে নেকি নালাগে বোপাই নালাগে এতিয়া বুঢ়া কালতে সেইটো ৰং নালাগে মোক তামোলৰ ৰংখনে ভাল আৰু তামোলে ভাল তামোল নহ'লে নহয় সেইখন ৰং নালাগে তামোলখনে ভাল আৰু ভাল হ'ব কিন্তু বৰ ধুনীয়া হৈছে এই পৰিয়াল কিমান আছে নাতি নুতলি নাই নাতি ছোৱালী তিনিজনী ল'ৰা দিলে অঁ এজনী দিলোঁ আৰু ল'ৰা তিনিটা নাতি পু দুটা ছোৱালী মোৰ জীয়াই নাই এই আইতাৰ কাৰণে হাত চাপৰ এটা বজাই দিব লাগে দেই সকলে নাই আপোনাৰ এই হাত চাপৰিটোৱে আৰু আপোনাৰ যিমান আয়ুস আছে এতিয়ালৈকে আমিতো নাজানো তাৰ মাজত পাঁচ বছৰ প্লাছ কৰি দিছোঁ যুগ যাবহে লাগে এনেকৈ এনে নাম সুধিব নাপায় কিন্তু এনে কওকচোন নামটো কি আপোনাৰ মোৰ নাম মঙলী দেৱী মঙলী দেৱী মঙলী দেৱী পাইছে কেতিয়াবা আজিকালি আজিকালি দিব পাৰিব মঙলী নামটো হা আপুনি কওকচোন এই গোটৰ বাইদেউসকল মই এটা কথা মঙলী নামটো দিব নেকি আপোনাৰ ছোৱালীক আজি মাৰ্কেটত চলিব লাগিবতো মঙলীটো আধুনিক কৰি পেলাই কি হ'ব শব্দটো বাৰু কি হ'ব নো মনীষা মনা মনীষা মৰমী মৰমী মৰমীটো পুৰণা তেনেহ'লেতো এতিয়া আগতে গোলাপী বুলি মাতে যে আজিকালি গোলাপীটোকে ইংৰাজী কৰি পেলালে নহয় ৰজী সেইটো জানে এতিয়া কথাটো হ'ল কি মাহ ভাদ মাহ কি মাহ ভাদ মাহ ভাদ মাহ বুলিলে আমি ক'লৈ যাওঁ বাইদেউ নামঘৰলৈ নামঘৰত আমি কি কি খাওঁ বাইদেউ কিন্তু তাত যি নহওক ইয়াত কিন্তু নাম এফাকি হবই সেই নাম ফাকি কোনে দিব আমাৰ ইয়াৰ কোনে দিব নাম অঁ এই বাইদেউ দিব বাইদেউ কেৱল কত জোৱানৰ মৃত্যু হ'লে নহয় নামো জানে আহক অকণমান কিন্তু তাৰ আগতে মোক অকণমানিকা এটি কণমানিয়ে গাম বুলি কৈছিলে কি গাবা তুমি গাই দিয়াচোন অকণমান মানুহে মানুহৰ বাবে যদিহে অকণো নাভাবে অকণি সহানুভূতি মানুহে মানুহৰ বাবে মানুহে মানুহক বেচিব খুজি মানুহে মানুহক কিনিব খুজি মানুহে মানুহক বেচিব খুজি মানুহে মানুহক কিনিব খুজি পুৰণি ইতিহাস দোহাৰিলে ভুল জানো নহ'ব কোৱা সমনীয়া মানুহে মানুহৰ বাবে যদিহে অকণো নাভাবে
অকণে সহানুভূতিৰে ভাবিব কোনে নোকোৱা সমনীয়া মানুহে মানুহৰ বাবে। ধুনীয়া, কি নাম তোমাৰ? নমস্কাৰ, মোৰ নাম শ্ৰী দীপজ্যোতি নাথ। দীপজ্যোতিৰ কাৰণে এটা ধুনীয়া হাত চাপৰি বজাই দিয়কচোন, ইয়ে খুব ধুনীয়াকৈ গাইছে। তুমি জ্যোতি সংগীত জানা নে নাজানা? জ্যোতি সংগীত, ৰাভা সংগীত, বৰগীত, বৰগীত জানো। কোনটো গোৱা বৰগীত? গোপালে কি গাই দিয়াচোন আকৌ। গোপালে কি গোটি কইলে গোবিন্দে কি মতি দিলে, হাত চাপৰি হ'ব লাগে। মই আশা কৰিছোঁ তোমাৰ খুব ধুনীয়া ভৱিষ্যত হ'ব আৰু ধুনীয়া গানৰ চৰ্চা কৰা, ভাল হ'ব।